কিমান ডাঙৰ ঘটনা ঘটিল হঠাতে গৰম পানীখিনি গাতে পৰিল আজি আমাৰ ঘৰলৈ মা সৰু বাইক আহিছিল আৰু সেয়েহে আলু পৰঠা আৰু চেনি পৰঠা বনাইছিলোঁ ভাবিছোঁ এতিয়াৰে পৰা যিমান পাৰোঁ খাম যি মন যায় তাকেই কৰিম কিয়নো ফেচবুকত মোৰ ওপৰত অকল সমালোচনা আৰু সমালোচনা ভিডিঅ'টো দিয়াৰ লগে লগে একাংশ টপকিয়ে যায় কমেণ্টত মোক সমালোচনা কৰিবলৈ কিন্তু তাৰ বাবে মই বহুত বেছি সুখী কিয়নো মই বুজিব পাৰিলোঁ যে মই জীৱনত কিবা এটা কৰিব পাৰিছোঁ সেয়েহে সকলো মানুহৰে চকু এতিয়া মোৰ ওপৰত মই কি খাইছোঁ কি পিন্ধিছোঁ কেনেকৈ আছোঁ কিছুমান মানুহে মই দৰমহা নিদিয়াকৈয়ে মোৰ ওপৰত চকু ৰাখি থাকে প্ৰথম অৱস্থাত কিন্তু মানুহৰ সমালোচনাবোৰ পাই বহুত বেছি দুখ লাগিছিল সমালোচনাৰ ভয়ত মানুহে কি ক'ব বুলি বহুত কাম কৰাও নাছিলোঁ কিন্তু এতিয়া বুজিব পাৰিলোঁ মানুহে কি ক'ব এই কথাষাৰত যদি গুৰুত্ব দিয়ে জীৱনত আপুনি একোৱেই কৰিব নোৱাৰিব যিমানত আছে সিমানতে ৰৈ যাব চুক ভেকুলীৰ দৰে ঘৰৰ চুক এটাত সোমাইয়ে জীৱনটো পাৰ কৰি দিব লাগিব গতিকে জীৱনটো মোৰ যি মন যায় তাকেই কৰিম কাৰণ মোৰ জীৱনটোৰ ওপৰত অকল মোৰহে অধিকাৰ আছে মই কি কৰিম আৰু কি নকৰিম ইয়াত আনৰ অধিকাৰ নাই অঁ এছামে এনেই গাই বাই খিলাক তাল কৰি থাকিব পাৰে কিন্তু লাভ নাই কিয়নো আজি যদি মই জীৱনত বহুত বেছি উন্নতি কৰিব পাৰোঁ সেইখিনিৰ উপভোগ মাত্ৰ মইহে কৰিবলৈ পাম মোৰ পিছত এনেই ভুকি থকা এছামে সেইখিনি উপভোগ কৰিবলৈ নাপায় আৰু যদি মোৰ জীৱনত বহুত ডাঙৰ বিপদো আহে মই অকলেহে যুঁজিব লাগিব মোৰ পিছফালে ভুগি থকাসকলে কিন্তু মোৰ লগত যুঁজিবলৈ নাহে কাৰণ মোৰ জীৱনত ঘটি যোৱা সংগ্ৰাম সংঘাতবোৰে এনেকুৱা এনেকুৱা অভিজ্ঞতা দি গ'ল যাৰ ফলত মই জীৱনৰ প্ৰকৃতৰ অৰ্থ বুজি পালোঁ জীৱন কি আজি জীয়াই আছোঁ বাবেহে যি মন যায় তাকেই খাইছোঁ পিন্ধিছোঁ মানুহৰ সমালোচনাও কৰিছোঁ যি মন যায় তাকেই কৰিছোঁ কিন্তু কাইলৈ জীয়টো ওলাই যোৱাৰ লগে লগে এটুকুৰা কাঠ হৈ পৰিম মাত্ৰ চাৰিহাত গাঁত খান্দি মাটিৰ তলত পুতি থৈ দিব ক'ৰবাৰ বাৰী চুকত বা ক'ৰবাৰ শশানত পুতি থৈ আহিব আকৌ কোনোবা ধৰ্মত ওপৰে তলে জাপ জাপ খৰি জাপি তেল ঢালি খুচি খুচি জ্বলাই থৈ গুচি আহিব আৰু তাৰ পাছত আপোনাৰ নামত দহা দি ভোজে ভাতে মাছে মঙহে মানুহে দকচি খাব এয়াই হ'ল জীৱন এই পৃথিৱীলৈ দুদিনৰ বাবে আহিছোঁ খেলুৱৈ হৈ এই পৃথিৱীখন হ'ল খেলপথাৰ আৰু আমি মানুহবোৰ হ'লোঁ খেলুৱৈ আৰু যিদিনাই খেল খেলি খেলি অন্তিম পৰ্যায় পাব আমাৰ জীৱনো শেষ হ'ব গতিকে এই দুদিনীয়া জীৱনত অহংকাৰ কৰি বা কাৰোবাৰ ওপৰত সমালোচনা কৰি কিবা লাভ আছেনে আজি আপুনি জীয়াই আছে গতিকে সমালোচনা কৰি আছে কিন্তু কাইলৈ যদি মৰি যাব আপুনি আহি সমালোচনা কৰিবহি পাৰিবনে গতিকে মই অকল এটা কথাতেই গুৰুত্ব দিওঁ দেউতাই কৈ থৈ গৈছিলে মোক জীয়াই থাকোঁতে অ' মা কৰ্মই ধৰ্ম দেই কৰ্ম কৰিলেহে ধৰ্ম কৰিব পাৰিবি কৰ্ম বাহিৰে কিন্তু এই জীৱনত একোৱেই নাই আজি তই ধৰ্ম কৰিবলৈও ভগৱানৰ ওচৰত এগছি বন্তি দিবলৈও প্ৰথমে কৰ্ম কৰি উপাৰ্জন কৰিব লাগিব তেতিয়াহে তই ভগৱানক দিবলৈ সেই ধূপ চাকি গজি কিনি আনিব পাৰিবি আৰু এই দেউতাই কোৱা কথাষাৰ মই আজিও পাহৰা নাই সেয়েহে মোৰ এটাই লক্ষ্য যে কৰ্ম কৰি যাম ফলৰ আশা নকৰোঁ কাৰণ ভগৱানে যেনে কৰ্ম কৰোঁ তেনে ফল এনেও দিব আৰু এইফালে আমাৰ আপাও আহি পালেহি মায়ে ধুনীয়াকৈ বহিবলৈ দিলে আৰু কথাকৈ কৈ মোৰ চেনী পৰঠা বনোৱাও ৰেডি হৈ গ'ল আৰু এতিয়া বনাওঁ আলু পৰঠা আৰু তাৰ পাছত ধুনীয়াকৈ খাম মোৰ ওপৰত কোনে কি সমালোচনা কৰি আছে সেইবোৰ মোৰ মতলব নাই কাৰণ জীৱনৰ অভিজ্ঞতাই বুজালে মানুহে সদায় মানুহক সমালোচনাই কৰে আপুনি লাগিলে যিমানেই ভাল কাম নকৰক সেই ভালখিনি কিন্তু কাৰো চকুত নপৰে কিন্তু সেই ভালৰ মাজৰ পৰা কেনেকৈ বেয়াখিনি খুচৰি খুচৰি আনি আপোনাক বদনাম কৰিব পাৰি অকল সেইখিনিহে ভাবি থাকে একাংশই কয় আৰু এতিয়া ফাইনেলি আলু পৰঠা আৰু চেনী পৰঠা ৰেডি হৈ গ'ল এতিয়া খোৱাহে কথা আৰু আৰু কেনেকুৱা লাগিছে আলু পৰঠা কালাৰটো আৰু এইফালে চেনী পৰঠা কালাৰটো বা কেনেকুৱা লাগিছে আৰু আৰু এইফালে ধুনীয়াকৈ মই হৰ্লিক্স দুগিলাচ বনাই লৈছোঁ এগিলাচ মাৰ কাৰণে আৰু এগিলাচ আপাৰ কাৰণে আৰু এইফালে গৰম পানী কৰি থৈছিলোঁ এইফালে চানা দালিৰ চব্জি অকণমানো আছিলে চব্জিকণো দিছোঁ আপাক খাবলৈ কিন্তু হঠাতে ঘটিল ঘটনাটো গোটেই উতলি থকা গৰম পানী ডেক্সিটো পৰি গ'ল কিন্তু মোৰ ভৰিত এক টোপালো নপৰিল আৰু এইফালে মাইককেইটা থৈ দিছিলোঁ ভিডিঅ' কৰিম বুলি ভাবিছিলোঁ গোটেই মাইক চাইক তিটি গ'ল নেকি নাই একো অনিষ্টই নহ'ল পানীখিনি মাত্ৰ তলত পৰিল আৰু আপায়ো ধুনীয়াকৈ আহি দৌৰি আহিলে মানে ধৰিবলৈ ভয়তে একো নাই গৰম পানীহে আকৌ বনাম কি আছে আৰু এইফালে এতিয়া ধুনীয়াকৈ মই আপাক খাবলৈ দিওঁ দুখন আপাই খাব দুখন মই খাম আৰু দুখন মনে খাব আৰু এই চব্জিখিনি আপাক দিছোঁ তাৰপিছত মায়ে ধুনীয়াকৈ এতিয়া নালডাল আকৌ লগাই দিব মানে আমাৰ এই নালডাল যে ঢিলা হয় ডেক্সিটো ইয়াৰ টিপছবোৰ মানে মায়েহে জানে মই নাজানো সেইটো কাৰণে পৰিলে আৰু এতিয়া মায়ে ধুনীয়াকৈ নালডাল লগাই মেলি হৰ্লিক্স দুগিলাচ হেৰি বনাই দিলে আৰু আমি সকলোৱে এতিয়া খাই লওঁ দেই পায়